নমস্কার, মই বিংকু। মোৰ চেনেল আপোনালোক সকলোকে স্বাগতম জনালোঁ। আশা কৰোঁ মোৰ সকলো ফ্ৰেণ্ড ভালে আছে, ময়ো ভালে আছোঁ। আজি কিন্তু মই খুবেই লেট, এতিয়া সবৰে নাস্তা চাস্তা হৈ গ'ল, ঘৰৰ কামো হৈ গ'ল, মানে গোটেইখিনি হৈ গ'ল। আৰু নাস্তাত আছিল আজি দৈ আৰু চিৰা। ইমান গৰমত কিন্তু নাস্তা মই কিন্তু অলপ এইকেইদিন মানে লাইট লাইটে বনাই আছোঁ, কাৰণ কিয় ইমান গৰমত ইমান কাম কৰিব নোৱাৰোঁ, কাৰণ ঘৰৰ কাম কৰিব লাগে। যাতে মই কিন্তু অলপ মানে কম কমকৈ কুকিঙৰ ফালে মানে দুই তিনিটা পদতে দিন ৰাতি হোৱাকৈ মানে চলাই দিব বিচাৰোঁ এতিয়া আৰু এইকেইদিন। আৰু গৰমৰ দিনকেইটা ল'ৰা ছোৱালীটো আৰু মাজতে এইটো সেইটো খায়েই থাকে, আৰু মাইনাইটো আইচক্ৰীম টাইচক্ৰীম বনোৱা আছে যাতে সেইবোৰ অলপ অলপ খায়েই থাকিব, সেইবাবে আৰু মানে বেছি ৰন্ধা বঢ়াত মানে মই ইমান এটা কৰা নাই। আৰু দুই তিনিটা পদতে ভাবোঁ আৰু নাই, দিনটো আজি চলাই দিম। ৰাতিপুৱাটো হৈ গ'ল ব্ৰেকফাষ্ট চেকফাষ্ট দৈ আৰু চিৰা। এতিয়া ল'ৰা ছোৱালী দুটা নিজৰ নিজৰ কাম কৰি আছে, যিকেইদিন ঘৰত আছে ঠিকে মানে সেইকেইটা দিন অলপ ভাল লাগে। তাৰপিছত যেতিয়া আকৌ ল'ৰা ছোৱালীবোৰ খালী হৈ যাব, এইবোৰ মানে মানে মমেণ্টবোৰ মানে এনেকুৱাই আৰু। যেতিয়া সৰু আছিল আমি ইফালে লৈ যাওঁ সেইফালে লৈ যাওঁ, টিউশ্যনত লৈ যাওঁ, স্কুলত লৈ যাওঁ, ৰাতিপুৱা আমি যেতিয়া স্কুল স্কুল গৈ আছিল দুটা ল'ৰা ছোৱালী, তেতিয়া কিন্তু সদায় কিন্তু মানে পাঁচটা মই উঠিছিলোঁ, সদায় পাঁচটাত উঠিছিলোঁ। এক মিনিটো লেট হ'ব নোৱাৰে, মানে পাঁচটাত উঠোৱে আৰু, এলাৰ্ম দিয়া থাকে। উঠিয়ে আকৌ দালি ভাত বনোৱা। মই কিন্তু ল'ৰা ছোৱালীকেইটাক মানে ৰাতিপুৱা অলপ কিন্তু সদায় কিন্তু কিবা এটা খুৱাই পঠাইছিলোঁ। এইখিনিত কিন্তু আমাৰ যিখিনি ঠাইত আমি থাকোঁ সেইখিনি ঠাইত কিন্তু গাড়ীখন আহি পায়, বাছখন আৰু স্কুল বাছখন আহি পায় 6:30 মানত সদায় কিন্তু আহি পায়। আহি মানে হৰণটো দিয়ে, দিয়াৰ লগে লগে সিহঁত দুটাই আৰু নামি যায়, যেতিয়া মানে দুটাই একেলগে যাব পৰা হ'ল। আৰু মাইনাটো প্ৰথমতে জইন কৰিছে, তাৰপিছতে বাবু গৈছে, সেইবাবে কিন্তু সেইবোৰ মানে মমেণ্টবোৰ কিন্তু এতিয়া মই মানে খুব মিছ কৰোঁ। এতিয়া মই লাহে লাহে কাম কৰিলেও হয়, কাৰণ কিয় দিনটোৰ ভিতৰত কাম মানে শেষ হ'লে হয়, তথাপিতো আৰু মই ইমান সময় কিন্তু কাম কৰি থাকিব নোৱাৰোঁ, কাৰণ কিয় যিমানেই দেৰি কৰিম সিমানেই মানে মানে কামো মানে লেট হৈ যাব, নিজৰ কাৰণে কিবা এটা সময়ো উলিয়াব নোৱাৰিম, খালি কামতে মই ব্যস্ত হৈ যাম বুলি ভাবোঁ। সেইবাবে কিন্তু মই ৰাতিপুৱাই কামখিনি শেষ কৰি লওঁ, লোৱাৰ পিছত বাহিৰত যদি কিবা কাম থাকে তেতিয়াও কিন্তু আমি সময় অনুযায়ী কৰিব পাৰোঁ। আৰু এতিয়া বহাই দিছোঁ ভাত, আজি ভাবিছোঁ দালি ভাত আৰু পনীৰ টিক্কাই বনাম। পনীৰ টিক্কা বনালে আৰু 2-3 মিনিটতে কিন্তু হৈ যায়, খালি পনীৰখিনি অলপ সানি থওঁতে অলপ টাইম লাগে। আৰু মই যাতে ঘৰুৱা বস্তুৱেই মানে ব্যৱহাৰ কৰোঁ মছলা পাতিও, তেতিয়া কিন্তু মোৰ মানে মছলাখিনিতে মানে গোটেইখিনি চব্জি মানে ভাল হৈ যোৱা যেন লাগে, মানে পনীৰ টিক্কাৰ মছলা। আৰু মই পনীৰ টিক্কা মছলা বেলেগৰ পৰা মানে টিক্কা মছলাটোতো আজিকালি কিনিব পৰা যায়, সেইবোৰ আৰু নিদিয়াকৈ মই ভাবোঁ নাই, ঘৰতে দি আছে সেনেকুৱাকৈ মছলা দিয়ে মই কিন্তু পনীৰ টিক্কা, পনীৰৰ, চিকেনৰ, মটনৰ যিকোনো ৰেচিপি বনাওঁতে মাছৰ মানে মই ঘৰত যি যি বনাওঁ আৰু মছলা সেয়াৰে কিন্তু মই অলপ অলপ দিওঁ, আৰু তেতিয়া কিন্তু খাবও ভাল লাগে। আৰু আপোনালোকে যদি মোৰ ৰেচিপিয়ে হওক বা মোৰ ভিডিঅ'ই হওক যদি চাই ভাল পায় তেনেহ'লে লাইক এটাও দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। ৰাতিপুৱাৰ সময়খিনি কিন্তু পূৰা এনাৰ্জি থাকে, তাৰপিছত আৰু মানে 3টামান বজাৰ পৰা তেতিয়া আৰু এনাৰ্জিটো কিন্তু খুব ল' হৈ যায়, কাৰণ কিয় জলদি উঠা মানুহৰ বাবে কিন্তু এইটো এটা মানে প্ৰব্লেম হয়। আৰু দিনত কিন্তু মই কিন্তু মানে অলপো মানে বিচনাত নাযাওঁ, এখন চোফাতে বহি বহি মানে অলপ ৰেষ্ট লওঁ, আপোনালোকৰো মেছেজবোৰ ৰিপ্লাই কৰোঁ, তেনেকুৱাকৈ কিন্তু মই মানে দিনৰ সময়খিনিও কথা। এতিয়াতো মোৰ হাতত মানে কি 10 মিনিটো যেন বহি থাকিম তেনেকুৱা নাই, তথাপিও কিয় নাজানো মই মানে বঢ়াবই পৰা নাই, আপোনালোকে যেন ভালেই নাপায় নেকি তেনেকুৱা যেন লাগে মোৰ। কাৰণ কিয় মানে মই মানে চবকেতো ফ্ৰেণ্ড কৰোঁ, পৰাৰ পিছতো কিছুমানে থাকে কিছুমানে গুচি যায়, নাজানো আৰু মোৰো কিবা ভুল হ'ব পাৰে, কাৰণ কিয় মই বেলেগ মানে চবৰে চাওঁ চেনেলত, তথাপি মোৰো মই ভাবোঁ আৰু কিজানি মই জানাই নাই, নাজানিলেও নাজানা নাজানাকৈ কিন্তু মই ভিডিঅ'বোৰ আৰম্ভ কৰি লৈছোঁ। এতিয়া কিন্তু আৰু মই যদি ভিডিঅ' নিদিয়াকৈ মানে থাকোঁ আৰু এদিনো যদি মই নবনাওঁ তেতিয়া কিন্তু মোৰ মন একেবাৰে বেয়া হৈ যায়, সেইবাবে মই যিয়ে বনাম ঘৰত সেইবোৰ কিন্তু মই আপোনালোকৰ লগত অলপ অলপকৈ শ্বুট কৰিম। আপোনালোকে কিন্তু মোৰ ভিডিঅ'ই হওক ৰেচিপি হওক যদি চাই ভাল পায় এটা কিন্তু ডাঙৰছে কিন্তু লাইক এটা দিব, কাৰণ কিয় লাইক দিলে ভাল লাগে সেয়াই আৰু। এতিয়া মই কিন্তু ভাতৰ পানী বহাই দিছোঁ, ভাত বহাই দিছোঁ, দালিখিনিও মই কিন্তু অলপ ভিজাই থৈ দিছোঁ, ৰহৰ দালি অলপ কিন্তু ভিজাই থৈ দিলে তেতিয়া কিন্তু দুটা হুচেলতে মানে হৈ যায়। আৰু ৰহৰ দালি কিন্তু আমি সিদ্ধ কৰোঁতে মানে কুকাৰটোৰ পৰা বাহিৰত ওলাই সদায় কিন্তু এইটো প্ৰব্লেম হয়, সেইবাবে মই আগতে অলপ ভিজাই থৈ দিওঁ, তাৰপিছত বইল হওঁতে অলপ তেল দি বইল কৰি লওঁ, তেতিয়া আৰু কুকাৰটো লেতেৰা নহয় আৰু বাহিৰতো কিন্তু ওলাই নাহে। মই কিন্তু ভাতটো বহাই দি থৈছোঁ আৰু দালিখিনিও সিদ্ধ কৰিব দি থৈছোঁ, দিয়েই কিন্তু মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। ব'লক এতিয়া কিচেনৰ ফালে যাওঁ, ভাতৰ পানী উঠাই দিছোঁ, এইফালে দালিও বইল কৰি লৈছোঁ, এতিয়া মই ভাত বনাই আছোঁ। মই কিন্তু একেবাৰে মাতটো কিন্তু একেবাৰে কাঢ়ি পেলাওঁ, আৰু মই মাৰ কাঢ়া ভাতেই কিন্তু ভাল পাওঁ। এয়া মোৰ ভাতকেইটাও সিদ্ধ হৈ গ'ল, মই এতিয়া মাতটো কাঢ়ি লওঁ। তাতে পনীৰ কাটি লৈছোঁ,
ইয়াতে বিলাহী কাটি লৈছো, ইয়াতে ক্যাপসিকাম কাটি লৈছো, ইয়াতে পিয়াজ কাটি লৈছো, আর ইয়াতে তা বিলাহী কাটি লৈছো। ইয়াতে পিয়াজখিনি মই যেখিনি মানে কিউ পাকড়ত কাটি ললো তার ভিতরখিনি ইয়াতে দি দিছো, মানে এখন দালিত দিম আর ইয়ার লগত এখিনি মিহিকে মানে ইয়াতে কাটি লম। মোৰ হাততে কাটোতে কিন্তু বহুতখিনি সময় লাগে, আর মিনি চপাৰত কাটিলে মাত্র 2-3 মিনিটের ভিতরতে হয়ে যায়। এটা মই এখানে কাটি লম। আর ইয়াত আছে দালি, রহর দালি। মই কিন্তু মানে মসুর দালি তালি সিমান এটা নাখাও, রহর দালিয়ে মানে বনাও। রহর দালিখনে অলপ মশলা দি বনাম। ইয়াত ললো একটা কেরাহি, ইয়াত দিল অলপান ঘি। মোৰ ঘি গরম হয়ে গেল, ইয়াতে দিল অলপ পাঁচফোড়ন, ইয়াতে দিল শুকান জলকীয়া, এখিনি কাটি লৈছো, ইয়াতে এইখিনিও দি দিলো। ইয়াতে আছে মোৰ অলপনে আছে, কিন্তু আজি আদা নহৰু শেষ হ'ল, আকৌ বনাব লাগিব। এয়া দুখন আঞ্জাৰ বাবে অলপে আছে। ইয়াত দিলো আদা নহৰু পেষ্ট এচামুচ দি গোটেইখিনি আকৌ অলপ লৰাই দিলো। ইয়াতে দিছোঁ নিমখ, মই কিন্তু দালি বইল কৰোঁতে নিমখ দিয়া নাই, এতিয়াহে দিলো। ইয়াত দিলো এচামুচ নিমখ, ইয়াতে দিলো অলপ হালধি পাউডাৰ, ইয়াতে দিছোঁ অলপ জিৰা পাউডাৰ, অলপ দিমিয়া ধনিয়া পাউডাৰ দি মই মচলাখিনি আৰু অলপ ভালদৰে লৰাই দিছোঁ। এয়া মোৰ গোটেইখিনি মচলা ভাজি হৈ গ'ল, ইয়াতে দিলোঁ বইল দালি। এয়া মোৰ দালিখন উতলি গ'ল, ইয়াৰ ওপৰত দিলোঁ অলপ কেঁচা জলকীয়া। মোৰ কিন্তু আজি ধনিয়া পাত নাই, সেইবাবে আৰু নিদিলোঁ। ইয়াত লৈছোঁ এখন মই ফ্ৰাইং পেন, ইয়াতে দিলোঁ অলপ ঘি। এয়া মোৰ ঘি মেল্ট হৈ গ'ল, ইয়াতে দিলোঁ অলপ জিৰা। এতিয়া মই গেছৰ ফ্লেমটো বন্ধ কৰিছোঁ, ইয়াতে দিলোঁ ৰঙা জলকীয়া পাউডাৰ এচামুচ, এইখিনি ভালদৰে লৰাই দিছোঁ। লৰাই ইয়াৰ ওপৰত দি গোটেইখিনি লৰাই দিলোঁ। এয়া মোৰ ৰেডি হৈ গ'ল দাল তৰকা। এয়া মই গোটেইখিনি কিন্তু বনাই ডাইনিংখনতে থৈ দিওঁ। এয়া মই গোটেইখিনি ভালদৰে কিন্তু এবাৰ ধুই লৈছোঁ। ইয়াত লৈছোঁ এটা ডাঙৰ বাতি, ইয়াতে মই গোটেইখিনি দি দিলোঁ। ইয়াতে অলপ দিলোঁ নিমখ, অলপ দিলোঁ হালধি পাউডাৰ, ইয়াতে দিলোঁ আধা চামুচ আদা নহৰু পেষ্ট। মোৰ কিন্তু আধা চামুচেই হ'ল, আজি আকৌ বনাব লাগিব। ইয়াতে দিছোঁ অলপ জিৰা পাউডাৰ, অলপ দিছোঁ ধনিয়া পাউডাৰ, ইয়াত দিছোঁ অলপ ৰঙা জলকীয়া পাউডাৰ, ইয়াত দিছোঁ 2 চামুচ দৈ, এয়া কিন্তু টেঙা দৈ। ইয়াত লৈছোঁ অলপ চাট মচলা, মই 1 চামুচ দিলোঁ, দি গোটেইখিনি ভালদৰে হাতেৰে সানিম। কিন্তু এয়া মই গোটেইখিনি সানি ল'লোঁ, সানি আধা ঘণ্টামান এনেকুৱাকৈ থৈ দিম, থৈ দিয়াৰ পিছত বনাম। এয়া মোৰ কিন্তু আধা ঘণ্টামান হৈ গ'ল। ইয়াতে ল'লোঁ এখন ফ্ৰাইং পেন, ইয়াতে দিলোঁ অলপ ৰিফাইন তেল, ইয়াতে দিলোঁ অলপ বাটাৰ। এয়া মোৰ বাটাৰখিনি মেল্ট হৈ গ'ল, ইয়াতে মই কিন্তু গোটেইখিনি একেলগতে দি দিম, থালিৰ লগত লগাই দিব পাৰি, মই কিন্তু ডাইৰেক্ট এনেকুৱাকৈ দিছোঁ। এতিয়া মই গেছৰ ফ্লেমটো অলপ ল' কৰি দিছোঁ, মাজতে কিন্তু মই এনেকুৱাকৈ 2-3 বাৰমান লৰাই দিম, লৰাই মই আৰু ঢাকি দিম, ঢাকি নিদিলেও হয়, তথাপিও আৰু কেপচিকাম আছে আৰু পিঁয়াজ আছে, বিলাহী অলপ সিদ্ধ হৈ যাব তেতিয়া মই ঢাকি দিছোঁ। এয়া মই 2 মিনিটমান ঢাকি দিছিলোঁ ল' ফ্লেমতে, দি মই অলপ লৰাই দিম। আৰু এনেকুৱাকৈ বনালেও কিন্তু ভাল হয়, আৰু কিন্তু ষ্টিকত ভৰাই দিও বনাব পাৰি। মই আৰু ষ্টিকত নভৰালোঁ, আছিল কিন্তু মোৰ ষ্টিক, তাৰপিছতো নাই নভৰালোঁ, এনেকুৱাকৈ দি অলপ মানে আৰু অলপ ভাজিম, যাতে পানীখিনি মানে একেবাৰে শুকাই যায়, অলপ অলপ পানী যায়, এইখিনি শুকোৱালৈ আৰু অলপ ল' ফ্লেমতে থৈ দিম। এয়া মই গোটেইখিনি লৰাই দিলোঁ, এয়া মোৰ ৰেডি হৈ গ'ল পনীৰ টিক্কা। মই এতিয়া কিন্তু গেছৰ ফ্লেমটো বন্ধ কৰি দিছোঁ, আৰু আপোনালোকে যদি জ্বলা বেছিকৈ খায় তেতিয়াহ'লে 2টামান কেঁচা জলকীয়াও দিব পাৰে, মই আৰু জ্বলা নিদিলোঁ। এয়া মোৰ ৰেডি হৈ গ'ল পনীৰ টিক্কা মচলা। এয়া মই ইয়াতে থৈ দিলোঁ, ইমান গৰম মই কিন্তু থাকি থোৱা নাই, এনেকুৱাকৈ মই থাকি থৈছোঁ। মোৰ কিন্তু ভাত আঞ্জা হৈ গ'ল, গেছ চেছো মুচি ল'লোঁ, 2টামান বুটো সিদ্ধ কৰি থৈ দিলোঁ, ৰাতিফালে যদি পাৰোঁ আৰু সেইকেইটা ভাজি দিম, আৰু 2খনমান ৰুটি বনাই দিম, মানে অলপ মচলা দি আৰু
আর এটা মই বনাব লৈছো আখি কি মানে মই কিন্তু ইয়া যে কিনব পাই পেকেটৰ গাখীৰ মোৰ লছলি দুটাক খাব দিওঁতো ৰাতিপুৱা তাৰে কিন্তু মই ভৰপূৰ মানে এনেকুৱাকৈ কালেক্ট কৰি থওঁ ৰ'ব আপোনালোকক দেখাওঁ এয়া মই এনেকুৱাকৈ কিন্তু কালেক্ট কৰোঁ আৰু মোৰ এক ডিব্বা হৈ গৈছে মই এতিয়া এয়া ঘি বনাম মানে বাতিটোত লৈ লৈছোঁ আৰু ফ্ৰিজত থৈ দিলে কিন্তু বস্তুখিনি আৰু টেঙা চেঙা নহয় আৰু এয়া এইখিনিৰে মই আজি ঘি বনাম আৰু ইয়াৰে কিন্তু ঘি কিন্তু খুব ধুনীয়া হয় এতিয়া মই গেছৰ ওপৰত দি দিছোঁ দি মই এতিয়া গেছটো কিন্তু ল' কৰিছোঁ ল' ফ্লেমতে ঘিখিনি হ'ব দিছোঁ এয়া কিন্তু পাঁচ মিনিটমান কিন্তু সময় লাগে এয়া মোৰ ঘি এইফালে বনি আছে ইয়াতে মই কিন্তু এনেকুৱাকৈ কোৰাছ এখন থৈ দিছোঁ যাতে পৰি নাযায় আৰু মাইনা কি কৰি আছা আইচক্ৰীম হৈ গ'ল মেংগ' আইচক্ৰীম ধুনীয়া হৈছে কিন্তু ন কালাৰটো কিন্তু খুব ধুনীয়া হৈছে টান হৈছে নে এতিয়া কি দিওঁ অঁ দিয়া এয়া মেংগ' আইচক্ৰীম মাইনা বনোৱা বঢ়িয়া হৈছে কিন্তু কালাৰটোও ধুনীয়া হৈছে আৰু আইচক্ৰীমটো কিন্তু খুব টেষ্টি হৈছে মাইনাই কিন্তু ছয় সাতবাৰমান কিন্তু ফ্ৰিজটো খুলি খুলি চাই আছিল এতিয়াহে কিন্তু ধুনীয়াকৈ হৈছে মানে পূৰা বাৰ ঘণ্টামান লাগিল বনাওঁতে নহয় বাৰ ঘণ্টাৰ পিছতে কিন্তু ধুনীয়া হৈছে মানে তাই ৰাতিও চাইছিল ৰাতিও হোৱা নাই ৰাতিপুৱাও চাইছিল এতিয়া কিন্তু তিনিটামান বাজে আইচক্ৰীমে মাইনাই খাই আছে কেনেকুৱা হৈছে নিজে বনোৱা আইচক্ৰীম আমাৰ ভাত তাত কেতিয়াবা খোৱা হৈ গ'ল ঘিউ হৈ গ'ল এতিয়া আমি এখন চিনেমা চাইছোঁ চিনেমাৰ নাম কি মেজৰ চাইছোঁ এইখিনিলৈ কিন্তু মোৰ চিনেমাখন ভালেই লাগিছে আগলৈ কি হয় নাজানো এতিয়া মানে আধা চালোঁ আৰু আধা ভালেই লাগিছে চিনেমাখন চাই কিন্তু খুব ভাল লাগিল সিহঁত দুটা পপকৰ্ণ খাব দি আহিছে মই ভাবিছোঁ তোমালোকে খাই থাকা মানে চিনেমাখন ভালেই লাগিল কিন্তু মোৰ এতিয়া মই বনাম এয়া ছয়খনমান ৰুটি আটা মাৰি আছোঁ ৰুটি বনাই আৰু মানে অলপ বুট অলপ বইল কৰি থৈছোঁ সেইখিনি অলপ ফ্ৰাই কৰি দিম আৰু ৰাতি কিন্তু এয়াই আৰু কাৰণ কি ইমান গৰমত আৰু মোৰ কৰিবও মন নাযায় এতিয়া কিন্তু ৰাতি চাৰে দহটামান হ'ল আমাৰ কিন্তু কেতিয়াবাই খোৱা হৈ গ'ল মানে আমি নটা বিছ ত্ৰিছ মানে চাৰে নটাৰ ভিতৰতে খাই লওঁ তাতকৈ আগতেই খাব লাগে কিন্তু আমাৰ মানে নহয় আৰু চবে ঘৰত আহি পাওঁতে পাওঁতে মানে দেৰি হৈ যায় সেইবাবে চাৰে নটা নটা বিছ ইমানমানত কিন্তু আমি ৰাতি খাই লওঁ আৰু খাই কিন্তু মই বাচন বৰ্তনো ধুই লওঁ লগে লগে থৈ নিদিওঁ আৰু আৰু কিটচেনটো অলপ চাফা কৰি থওঁ ৰাতিপুৱা যাতে উঠিয়ে মোৰ আৰু তাৰাতাৰি নালাগে সেইবাবে গোটেইখিনি চাফা কৰি লওঁ মই চাফা কৰি আহি ভাবিলোঁ নাই ল'ৰা ছোৱালীকেইটাই কি কৰি আছে চাওঁ সিহঁতে মানে নিজৰ কাপোৰখিনি চিজিল কৰিব দিছোঁ মই মানে পিন্ধাৰ সময়ত সিহঁতে কিন্তু কাপোৰেই বিচাৰি নাপায় সেইবাবে মই কৈছোঁ কি বাবুকো কৈছোঁ তুমি এটা বেলেগ ছাইডে থোৱা মাইনাৰো এটা বেলেগ ছাইডে থোৱা চবৰে বেলেগ বেলেগ আলমাৰি আছে ৱাৰ্ড্ৰব আছে তথাপিও মানে সিহঁতে কোনটো কাৰ মানে কাপোৰ ক'ত থৈ দি সিহঁতে বিচাৰি নাপায় সেইবাবে ভাবিছোঁ নাই অলপ মই বহি সিহঁতক চিজিল কৰাই লওঁ মানে নহ'লে আৰু বিচাৰি থাকিব লাগে আৰু কিন্তু এইবোৰ কাম আমাৰ সদায় কিন্তু ৰাতিয়ে হয় দিনত কিন্তু আমি ইমানেই কাম কৰোঁ মানে কাম কৰোঁতে কৰোঁতে কিছুমান কাম মানে আমাৰ ৰৈ যায় সেইবাবে ভাবিছোঁ নাই আমি শুওঁতে শুওঁতেতো চাৰে এঘাৰটা বাৰটা বাজে আমি সদায় কিন্তু অলপ লেটেই হৈ যাওঁ কাৰণ কি আপোনালোকৰ মেছেজবোৰ মই যদি দিনত কিছুমান মানে মেছেজৰ ৰিপ্লাই কৰিব নোৱাৰোঁ সেইবোৰ আকৌ ৰাতিলৈ থৈ দিওঁ ৰাতি অলপ মেছেজৰ ৰিপ্লাই কৰোঁ আৰু অকলে জানে নহয় গোটেইখন ঘৰ চম্ভালা বহুত দিগদাৰী মানে দিনত বহুতখিনি কাম থাকে বাহিৰত যাব লগা থাকিলেও তেতিয়াও বাহিৰৰ কামো কৰিব লাগে ঘৰৰ কামো থাকে বহুতখিনি কাম সেইবাবে ভাবিছোঁ নাই সিহঁত দুটাক কৈছোঁ আৰু যে তোমালোকে চাফা কৰা মই বহি আছোঁ মই কিন্তু এতিয়া মুখ চুখ ধোৱা নাই গাও ধোৱা নাই মই এতিয়া গা ধুম আৰু মুখ চুখ ধুম মাইনা বাবু এইখিনি চাফা কৰি লওক তাৰপিছত ভাবিলোঁ গা পা ধুই শুম আৰু আজি কিন্তু ভিডিঅ' পোষ্ট কৰা নহ'ব অহাকালি সেইটো ভিডিঅ' যাব কাৰণ কি আজি মই মানে বহুত কামত আছিলোঁ বাহিৰে বাহিৰে বহুতখিনি কাম কৰিলোঁ আজিৰ ভিডিঅ'টো এইখিনিতে শেষ কৰোঁ আপোনালোকে যদি মোৰ ভিডিঅ'ই হওক ৰেচিপি হওক যদি চাই ভাল পায় তেনেহ'লে লাইক এটাও দিব চেনেলটো ছাবস্ক্ৰাইব কৰিলেও কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আজিৰ বাবে আহোঁ থেংক ইউ বাই Thank you.